চেতনা ঘূৰাই পোৱা নাই বাবু চৌধুৰী, সুফল পোৱা নাই GMCHৰ চিকিৎসা, প্ৰাণৰক্ষাৰ বাবে GMCHলৈ অনা হৈছে বাবু, বাবুক লৈ উৎকণ্ঠিত পৰিয়াল, উদ্বিগ্ন যোৰহাটবাসী। কিন্তু তাৰ পাছতো গা লৰা নাই যোৰহাট আৰক্ষীৰ। নৱমীৰ নিশা প্ৰায় 1,00,000 লোকেৰে ভৰি থকা গড়ালিত বাবু চৌধুৰীক চুৰিৰে আঘাত কৰা দুৰ্বৃত্তক বিচাৰি উলিয়াব পৰা নাই আৰক্ষীয়ে। চুৰিকাঘাতৰ 48 ঘণ্টা পাছতো ঘটনাস্থলীৰ CCTV ফুটেজ বিচাৰি ফুৰিছে আৰক্ষীয়ে। কোনোমতে সংগ্ৰহ কৰা টেক্সেভি নামৰ বিপণীখনৰ CCTV দৃশ্য পৰীক্ষা কৰি দুৰ্বৃত্তক চিনাক্ত কৰাৰ চেষ্টা চলাইছে আৰক্ষীয়ে। ঘটনাস্থলীৰ সমীপত থকা ব্যৱসায় প্ৰতিষ্ঠানসমূহৰ যি CCTV কেমেৰা আছিলে, সেই কেমেৰাসমূহৰ ভিজুৱেল ইতিমধ্যে যোৰহাট আৰক্ষীৰ যি তদন্তকাৰী গোট, তেওঁলোকে সংগ্ৰহ কৰিছে আৰু সংগ্ৰহ কৰি সেই ভিজুৱেলসমূহ ইতিমধ্যে পৰীক্ষা কৰি আছে আৰু যি ভুক্তভোগী যুৱতী আছিলে বা এই ঘটনাৰ যি প্ৰত্যক্ষদৰ্শী যুৱতী আছিলে তেওঁলোকৰ দ্বাৰা সেই ভিজুৱেলসমূহ পৰীক্ষা কৰি থকা হৈছে। আনফালে যুৱতীক সুৰক্ষা দিবলৈ গৈ চুৰিকাঘাতৰ বলি হোৱা বাবু চৌধুৰী এতিয়া চিকিৎসাধীন হৈ আছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ ICU-ত। যোৰহাট চিকিৎসা মহাবিদ্যালয়ত দুৰাতি থকাৰ পাছতো চেতনা ঘূৰাই নাপালে বাবুৱে। পূজা চাবলৈ অহা যুৱতীকেইগৰাকীমানৰ শ্লীলতা ৰক্ষা কৰিবলৈ গৈ উপৰ্যুপৰি চুৰিকাঘাতৰ বলি হোৱা বাবুক লৈ হাহাকাৰ লাগিছে পৰিয়ালৰ। এই পৰ্যন্ত আৰক্ষীক সহায় কৰিবলৈ আগবাঢ়ি অহা নাই কোনো এজন প্ৰত্যক্ষদৰ্শী। বাবুক চুৰিৰে হানি থকাৰ সময়ত ঘটনাস্থলীৰ পৰা আঁতৰি পূজা চোৱাত ব্যস্ত থকা লোকসকল এতিয়াও ব্যস্ত হৈ আছে নিজৰ লগত। আনৰ বাবে জীৱনৰ বাজি লগোৱা বাবুৱে এতিয়া অকলশৰে যুঁজি থাকিব লগা হৈছে চিকিৎসালয়ত। ভাল কাম কৰিবলৈ গৈ যদি তেনেকুৱা হয়, তেনেকুৱা হ'লেতো বেলেগৰ লগত হ'লেও কোনো আগবাঢ়ি নাযাব, হ্যাঁ বেলেগৰ লগত এনেই ফচিব লাগিব, কিবা হ'ব, গতিকে তেনেকুৱা অদণ্ডক উচিত শাস্তি দিয়াটো আমি বিচাৰোঁ। দুৰ্গোৎসৱৰ বতৰত ৰাজ্যৰ বিভিন্ন ঠাইত সংঘটিত হিংসাত্মক ঘটনাই দাঙি ধৰিছে ৰাজ্যৰ আইন শৃংখলাৰ ছবিখন। যোৰহাটৰ পৰা গৌতম বৰা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। চেতনা ঘূৰাই পোৱা নাই বাবু চৌধুৰী, সুফল পোৱা নাই GMCHৰ চিকিৎসা, প্ৰাণৰক্ষাৰ বাবে GMCHলৈ অনা হৈছে বাবু, বাবুক লৈ উৎকণ্ঠিত পৰিয়াল, উদ্বিগ্ন যোৰহাটবাসী। কিন্তু তাৰ পাছতো গা লৰা নাই যোৰহাট আৰক্ষীৰ। নৱমীৰ নিশা প্ৰায় 1,00,000 লোকেৰে ভৰি থকা গড়ালিত বাবু চৌধুৰীক চুৰিৰে আঘাত কৰা দুৰ্বৃত্তক বিচাৰি উলিয়াব পৰা নাই আৰক্ষীয়ে। চুৰিকাঘাতৰ 48 ঘণ্টা পাছতো ঘটনাস্থলীৰ CCTV ফুটেজ বিচাৰি ফুৰিছে আৰক্ষীয়ে। কোনোমতে সংগ্ৰহ কৰা টেক্সেভি নামৰ বিপণীখনৰ CCTV দৃশ্য পৰীক্ষা কৰি দুৰ্বৃত্তক চিনাক্ত কৰাৰ চেষ্টা চলাইছে আৰক্ষীয়ে। আনফালে যুৱতীক সুৰক্ষা দিবলৈ গৈ চুৰিকাঘাতৰ বলি হোৱা বাবু চৌধুৰী এতিয়া চিকিৎসাধীন হৈ আছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ ICU-ত। যোৰহাট চিকিৎসা মহাবিদ্যালয়ত দুৰাতি থকাৰ পাছতো চেতনা ঘূৰাই নাপালে বাবুৱে। পূজা চাবলৈ অহা যুৱতীকেইগৰাকীমানৰ শ্লীলতা ৰক্ষা কৰিবলৈ গৈ উপৰ্যুপৰি চুৰিকাঘাতৰ বলি হোৱা বাবুক লৈ হাহাকাৰ লাগিছে পৰিয়ালৰ। এই পৰ্যন্ত আৰক্ষীক সহায় কৰিবলৈ আগবাঢ়ি অহা নাই কোনো এজন প্ৰত্যক্ষদৰ্শী। বাবুক চুৰিৰে হানি থকাৰ সময়ত ঘটনাস্থলীৰ পৰা আঁতৰি পূজা চোৱাত ব্যস্ত থকা লোকসকল এতিয়াও ব্যস্ত হৈ আছে নিজৰ লগত। আনৰ বাবে জীৱনৰ বাজি লগোৱা বাবুৱে এতিয়া অকলশৰে যুঁজি থাকিব লগা হৈছে চিকিৎসালয়ত। দুৰ্গোৎসৱৰ বতৰত ৰাজ্যৰ বিভিন্ন ঠাইত সংঘটিত হিংসাত্মক ঘটনাই দাঙি ধৰিছে ৰাজ্যৰ আইন শৃংখলাৰ ছবিখন। যোৰহাটৰ পৰা গৌতম বৰা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।